বর্তমান সময়ত পৃথিবীত মানুষ বিভিন্ন নতুন নতুন জটিল রোগত আক্রান্ত হওয়া দেখা যায়। নিজের স্বাস্থ্যের প্রতি অসচেতনতা তথা ভেজাল খাদ্য গ্রহণের ফলত মানুষ বিভিন্ন রোগত আক্রান্ত হয়। গতিকে এই সচেতনতার বিষয়ে সমাজত সজাগতা বৃদ্ধি করার অতি প্রয়োজন হয়ে পড়েছে। রাতেপুৱা শুই উঠিয়েই শারীরিক ব্যায়ামৰ লগতে আন কিছুমান অভ্যাসৰ জৰিয়তে আপোনাৰ সুস্বাস্থ্য গঢ়ি তুলিব পাৰে। ৰাতেপুৱা শুই উঠি কিছুমান বস্তু খোৱাৰ ফলত আমাৰ শৰীৰৰ বাবে যথেষ্ট লাভজনক বুলি গণ্য কৰা হয়। ইয়াৰ বাবে এনে কিছুমান খাদ্য আছে যিবোৰ ৰাতি তিয়াই পুৱা খোৱাৰ ফলত শৰীৰ সুস্থ হৈ থকাত সহায়ক হয়। লগতে এই খাদ্যবোৰে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে আৰু বহুতো ৰোগৰ পৰা আঁতৰ কৰি ৰাখে। এইকেইবিধ সামগ্ৰী ৰাতি তিয়াই পুৱা গ্ৰহণ কৰিলে যথেষ্ট সুফল পোৱা যায়। এক, মেথি গুটি। ৰাতি মেথি গুটি এগিলাচ পানীত তিয়াই ৰাখক। তাৰ পাছত ৰাতিপুৱা শুই উঠি মেথি গুটিৰ সৈতে পানী গিলাচ খাওক। এনে করলে গাঁঠির বিষর পৰা সকাহ পাব পাৰি। আজিকালি গাঁঠির বিষ এটা সাধারণ সমস্যাত পরিণত হয়েছে। মেথিগুটি পেটৰ বাবেও উপকারী। ই কোষ্ঠকাঠিন্য উপশম করাত সহায় করে আর অন্ত্রবোৰ পরিষ্কার আৰু হজম শক্তি বৃদ্ধি করে রাখে। মেথিগুটির সেবনে মহিলার ঋতুস্রাবর সময় হওয়া বিষৰ পৰাও উপশম দিয়ে। দুই, খিচমিচ। আইরন আর এন্টি অক্সিডেন্টর গুণাগুণের সমৃদ্ধ খিচমিচ আমার স্বাস্থ্যের বাবে অতিক উপকারী। যেতিয়া আপনি রাতে খিচমিচ তিয়াই পুয়া খাব, ইয়ার ফলত আপনার ছাল স্বাস্থ্যবান আর উজ্জ্বল হয়ে উঠব। খিচমিচ সেবন করলে রোগ প্রতিরোধ প্রণালী শক্তিশালী হয়ে থাকে। ই কোষ্ঠকাঠিন্য আঁতরাই পেট পরিষ্কার আর স্বাস্থ্যবানও করে রাখে। তিনি, কাঠবাদাম। বাদামবোৰ গোটেই ৰাতি তিয়াই ৰখাৰ পাছত ইয়াৰ পুষ্টি যথেষ্ট বৃদ্ধি হয়। কাঠবাদামত মেগনেশিয়াম থাকে যি উচ্চ ৰক্তচাপ আৰু কলেষ্টৰেলৰ সমস্যা উপশম কৰাত সহায় কৰে। তিয়াই থোৱা কাঠবাদামে ওজন হ্ৰাস কৰাত সহায়ক হয়। কাঠবাদাম খোৱাটো মগজুৰ শক্তিও বৃদ্ধি কৰে আৰু শৰীৰক শক্তিও প্ৰদান কৰে। চাৰি, মগু। ৰাতি তিয়াই থোৱা মগু পুৱা খালে হজম শক্তি বৃদ্ধি কৰি ৰাখে। ই পেটৰ অন্যান্য সমস্যাৰ বাবেও অতিকৈ উপকাৰী। ইয়াৰ উপৰিও শৰীৰৰ ওজন হ্ৰাস কৰাটো মগু যথেষ্ট কাৰ্যকৰী। উপৰোক্ত তথ্যখিনি বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰা হৈছে। ইয়াক কেৱল প্ৰাথমিক জ্ঞান হিচাপেহে আগবঢ়োৱা হৈছে। অধিক জানিবৰ বাবে বিশেষজ্ঞৰ পৰামৰ্শ লওক। ধন্যবাদ।